আজি মই আপোনালোকক বুটৰ দাইলৰ চানা আৰু লগতে তেল নিদিয়াকৈ কেনেকৈ চিৰাৰ চানাটো বনাব পাৰি তাকে দেখাবলৈ ওলাইছোঁ। এয়া বুটৰ দাইল মই আধা কেজি লৈ লৈছোঁ আৰু খুব ভালকৈ এইখিনি 2-3 বাৰ মই ধুই ল'ম হাতেৰে মোহাৰি। তাৰপিছত কি কৰোঁ আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় গম পাব। শেষলৈকে চাব আৰু মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ৱেলকাম বেক টু মাই চেনেল। শেষলৈকে চালে গোটেই প্ৰচেছটো আপোনালোকে জানিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। তেনেহ'লে আহক আমি মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰি মই ইয়াত অলপ নিমখ দি দিছোঁ। নিমখখিনি দি হাতেৰে লৰাই দিছোঁ যাতে দাইলখিনি কোমলি যাব আৰু নিমখ সোমাই যাব। লগতে অকণমান বেকিং সোডা দি দিছোঁ, এচিকুটমান দিব, খুব বেছি নিদিব। এয়া চাওক একদম অকণমান আধা কেজিৰ কাৰণে গোটেইখিনি লৰাই পেলাই মই প্ৰায় গোটেই ৰাতিটোৱে মই তিয়াই থৈছোঁ। 4-5 ঘণ্টা তিয়ালেও হৈ যায়, কিন্তু মই ৰাতি তিয়াই থৈছোঁ আৰু ৰাতিপুৱা মই শুকুৱাই পেলাই বনোৱা ষ্টাৰ্ট কৰিম। এতিয়া মই চিৰা ভজাখিনি ষ্টাৰ্ট কৰিছোঁ বনাবলৈ। এয়া বাদাম লৈ লৈছোঁ, শুকান বাদাম। আধা কেজি চিৰা আছে এইটো পেকেটত। লগতে মই সৰু সৰুকৈ এয়া বাদাম লৈছোঁ, পাপৰ কাটি লৈছোঁ আৰু শুকান জলকীয়া কাটি লৈছোঁ আৰু কেৰাহীখনত সামান্য পৰিমাণেহে তেল দিছোঁ, খুব বেছি নাই দিয়া। গোটেই ইনগ্ৰিডিয়েণ্টছখিনি মই ভাজি ল'ম আৰু লগত দিছোঁ এয়া চাট মছলা, আমচুৰ পাউডাৰ আৰু ব্লেক চল্ট। এই 3টা বস্তু আপোনালোকে দিবই, তেতিয়া ভাল হ'ব। আৰু লগতে এয়া কি দিছোঁ দেখিছেনে, কাৰি পাত্তা বা নৰসিংহৰ পাত। এয়া প্ৰথমতে মই বাদামখিনি ভাজি লৈছোঁ। অলপকৈ গোটেই ইনগ্ৰিডিয়েণ্টছখিনি ভাজি মই থৈ ল'ম। তাৰপিছত এয়া পাপৰখিনি ভাজি লৈছোঁ। শুকানকৈ মই চিৰা ভজাখিনি দিম, যিহেতু হেল্ডি নহয়, চিৰাই বহুত তেল এবজৰ্ব কৰে আৰু গোটেইখিনি যদি চিৰা ভাজিবলৈ হয় প্ৰায় আধা লিটাৰতকৈ বেছি তেল লাগিব আৰু সেইখিনি তেল আমাৰ হেল্থৰ কাৰণে বেয়া। গতিকে মই শুকানকৈ ৰোষ্ট কৰি পেলাই কিদৰে বনাওঁ চাওকচোন আপোনালোকে, তেতিয়া বস্তুটো হেল্ডিও হ'ব। আৰু এয়া মই নৰসিংহৰ পাতখিনিও মৰমৰীয়াকৈ ভাজি ল'ম আৰু লগতে দি দিছোঁ শুকান জলকীয়াখিনি। শুকান জলকীয়াটো মানে চিৰাটো যেতিয়া আপোনালোকে বাইট কৰিব নহয়, কামুৰিব যে চুবাব, তেতিয়া শুকান জলকীয়াৰ ফ্লেভাৰটো মুখত সোমাই যায় নহয়, খাই বেছি ভাল লাগে তেতিয়া। সেইকাৰণে এনেদৰে ভাজি দিব। গোটেইখিনি মই ভাজি পেলাই কাঢ়ি লৈছোঁ। তাৰপিছত মই সেই তেলখিনিতে যি সামান্য পৰিমাণৰ তেল আছিলে তাতে মই চিৰাখিনি ঢালি দিলোঁ। ঢালি দি পেলাই এইদৰে একেবাৰে কম জুইত, চিমত মই ভাজি থাকিম। বেছিকৈ জুই দিলে দিয়ে যাবগৈ, গতিকে আপোনালোকে কমাই ল'ব গেছটো। আৰু এইদৰে ভাজি যেতিয়া হাতেৰে এনেকৈ পিটিকি চাব, মৰমৰীয়া অনুভৱ কৰিব, ৰোষ্ট হৈ যাব গোটেইখিনি, অকণমান ৰঙচুৱা নিচিনা হ'ব, তেতিয়াই কাঢ়ি থৈ দিব। এয়া চাওক মোৰ প্ৰায় হৈ গ'ল। হাতেৰে চুই চাওঁতে গম পালোঁ, লাগিলে দুটামান খাই চাব, তাৰপিছত কাঢ়ি থ'ব। মই কাগজ এখনত কাঢ়িছোঁ কেলৈ, তেলটো যাতে এক্সট্ৰা শুহি লয় কাগজখনে। বাদাম যে আৰু ভাজিছিলোঁ পাপৰ, তাতো তেল লাগি আছিলে, গতিকে এক্সট্ৰা তেলখিনি কাগজখনে শুহি ল'ব। এতিয়া আমি মছলাটো বনাই লওঁ। এয়া মই কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ। এইটো কালাৰ হয়, জ্বলা নহয়। জ্বলা যদি বেছিকৈ খায় আপোনালোকে জলকীয়া গুড়ি দি ল'ব পাৰিব, যিটো জ্বলা হয়। তাৰপিছত মই আমচুৰ পাউডাৰ দিছোঁ। তাৰপিছত ব্লেক চল্ট দিছোঁ। আপোনালোকে কি মছলা ভাল পায় দি দিব পাৰিব। জিৰা গুড়ি, ধনিয়া গুড়িও দিব পাৰিব যদি ভাল পায়। এইদৰে আমচুৰ পাউডাৰটো মই অলপমান উলিয়াই ল'ম। চিৰাৰ পৰিমাণ অনুযায়ী গোটেই মছলাখিনি আপোনালোকে দিব। মই আধা কেজি চিৰাৰ বাবে ইমানখিনিয়ে দিছোঁ আৰু গোটেইখিনি মিলাই লৈ এতিয়া মই চিৰাখিনিত দি দিম। দি পেলাই হাতেৰে ভালকৈ মিলাই ল'ম। তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত ধুনীয়াকৈ টেমাত ভৰাই থৈ দিব আৰু মাজে মাজে আবেলি চাহৰ লগত জুতি ল'ব। খুব ধুনীয়া হয়, এইটো হেল্ডি হয়, যিহেতু মই তেল দিয়া নাই, ড্ৰাই ৰোষ্ট কৰিছোঁ। আৰু ইয়াৰ লগত আপোনালোকে চানা টানা এনেকুৱা ধৰণৰ বস্তু মিক্স কৰিব পাৰে। মই এটা বস্তু মিক্স কৰিছোঁ, ভিডিঅ'টোৰ শেষত আপোনালোকে দেখিবলৈ পাব কি মিক্স কৰিছোঁ। মই এটা পিঠাগুড়িয়ে বনোৱা ভুজিয়া টাইপৰ এটা বস্তু মিক্স কৰিছোঁ, যিটো সহজতে আমাৰ ঘৰত পোৱা যায়। বঢ়িয়া লাগে খাই। চাব, ভিডিঅ'টো শেষত চালে গম পাব। এয়া চাওক মোৰ হৈ গ'ল। এতিয়া ঠাণ্ডা হ'লে মই ধুনীয়াকৈ টেমাত ভৰাই থৈ দিম। আৰু অকণমান মই বগা নিমখটো ছটিয়াই দিছোঁ, অকণমান নিমখটো কম হোৱা যেন পালোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি ইয়াত কাজু, কিচমিচ, আলমণ্ড এনেকুৱা ধৰণৰ বস্তুবিলাকো ভাজি পেলাই এড কৰিব পাৰে।
এয়া মই খাই চাইছোঁ চাওক খুব ধুনীয়াকৈ মুৰুক মুৰুক শব্দ হৈছে নিশ্চয় শুনিছে আৰু ধুনীয়াকৈ ঠাণ্ডা হ'লত মই এইদৰে টেমাত ভৰাই থৈছোঁ আৰু সন্ধিয়া সন্ধিয়া মই জুতি ল'ম এতিয়া মই সেই ভুজিয়াটো কেনেকৈ বনাইছিলোঁ আপোনালোকক দেখাইছোঁ এই যে ডৌটো বনালোঁ তাতে মই অকণমান জিৰা ধনিয়া গুড়ি দি থৈ দিলোঁ আৰু এইখিনি হৈছে বুটৰ দালি মই খুব ভালদৰে ধুই পেলাই এইদৰে দেখিলে আপোনালোকে ভিডিঅ'টো আৰম্ভণিতে শুকুৱাই থৈছিলোঁ ফেনৰ তলত তাৰপিছত ইয়াত কিন্তু সৰহকৈ তেল লাগিব সৰহকৈ তেল দি মই অলপ অলপকৈ শুকাই যোৱাৰ পিছত প্ৰায় 4 ঘণ্টামান মই থৈ দিলোঁ পানীটো শুকাবৰ কাৰণে এখন কাপোৰতো থ'ব পাৰে পেপাৰতো থ'ব পাৰে আৰু ফেনখন চলাই দিব থোৱাৰ পিছত মই গেছটো এইটো চিমতেই থ'ব লাগিব খুব বেছিকৈ নিদিব গেছটো নহ'লে দে যাবগৈ চিমত দি পেলাই এইদৰে মই ভাজি আছোঁ ইয়াত সৰহকৈ অৱশ্যে তেল লাগিব উইদাউট তেল এইটো বনাব নোৱাৰিব বুটৰ দালিৰ চানাটো আৰু এইদৰে অলপ সময় ভাজিব লাগিব গেছটো চিমত দি আৰু এনেকৈ ভাজি থাকোঁতে আপোনালোকে দেখিব যে বুটৰ দালিখিনি লাহেকৈ ওপৰলৈ উঠি আহিছে যেতিয়াই ওপৰলৈ উঠি আহিব নহয় গম পাব যে আপোনালোকৰ ভজাটো হৈ গৈছে লাগিলে দুটামান আপোনালোকে নমাই পেলাই খাই চাব অকণমান সময় কিন্তু ধৈৰ্যৰে ভাজিব লাগিব এয়া চব ওপৰলৈ বুটৰ দালিখিনি উঠি আহিছে আমাৰ নমাবৰ সময় হৈ গৈছে অকণমান ধৈৰ্য ধৰি আপোনালোকে ভাজিব কিছুমানে ইয়াতকৈ অকণমান ৰঙচুৱা কৰি থ'ব বিচাৰে আপোনালোকে অকণ বেছিকৈও ভাজিব পাৰে ইয়াতকৈ অকণমান বেছিকৈ ভাজি দিব তেতিয়া বস্তুটো ক্ৰাঞ্চি বাইট এটা দিব অকণমান এই বস্তুটো বনাওঁতে কিন্তু চিৰা ভজাটোতকৈ অকণমান টাইম লাগে অকণমান ধৈৰ্যৰে চিমত দি পেলাই ভাজিব লাগিব আৰু তেলটো অকণমান বেছিকৈ দি ল'ব এইদৰে গোটেইখিনি ভজাৰ পিছত এতিয়া মই বাদামখিনি ভাজি ল'ম বুটত দিবৰ কাৰণে একেখিনি তেলতে বাদামখিনিও অকণমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিব যাতে মচমচীয়া হয় তাৰপিছত আকৌ মই বুটৰ দালি অলপ দি দিছোঁ যিহেতু আধা কেজি বুট দালি আছিলে গতিকে টাইমটো নিশ্চয় লাগিবই অলপ অলপকৈ মই ভাজি আছোঁ ফাইনেলি যিটো ডো মই প্ৰস্তুত কৰি থৈছিলোঁ সেইটোৰে কিদৰে ভুজিয়া বনাওঁ চাওকচোন এনেকুৱা এখন জালনা থকা মই প্লেট লৈ লৈছোঁ আৰু এনেদৰে জালনাখনত মই ঘঁহি দিছোঁ ডোটো এইটো পিঠাগুড়িৰ ডো হয় আপোনালোকে ময়দাও দিব পাৰে বেচনো দিব পাৰে মোৰ নাছিলে বাবে মোৰ পিঠাগুড়ি আছিলে পিঠাগুড়িত অকণমান হালধি নিমখ জিৰা গুড়ি ধনিয়া গুড়ি আৰু জলকীয়া গুড়ি দি দিছোঁ দি পেলাই এইদৰে এনেকৈ দিছোঁ ভুজিয়াখিনি বিৰাট ধুনীয়া হয় খাবলৈ আপোনাৰ যিটো ময়দাৰ বা বেচনৰ ভুজিয়া তাতকৈ বেছিহে সোৱাদ হয় পিঠাগুড়ি ভুজিয়াটো আৰু ক্ৰাঞ্চিটো বেছি হয় ইয়াত এনে সৰু সৰুকৈ বনাইছোঁ আৰু মই এনেকৈ ডাঙৰ ডাঙৰকৈ বনাইছোঁ আমাৰ যিটো বিকাজিৰ ভুজিয়াৰ মাজত যে ডাঙৰ ডাঙৰ এটা ভুজিয়া ওলায় সেই তেনেকুৱা ধৰণেও মই দুটামান বনাইছোঁ এইটো বনাওঁতে খালি আপোনালোকে গেছটো একদম চিমত দিব নহ'লে ভিতৰটো নিসিজিব অলপ দেৰি ভাজিব লাগিব তেতিয়াহে বস্তুটো মানে কুৰু কুৰু শব্দ হ'ব নহ'লে কিন্তু কোমল হৈ থাকিব ভিতৰটো এইখিনি ভাজি হৈ যোৱাৰ পিছত মই নৰসিংহৰ পাত আৰু শুকান জলকীয়াও অলপ ভাজি দিছোঁ বুটৰ দাইলখিনিত দিবৰ বাবে গোটা গোটাকৈ শুকান জলকীয়া দি দিলেও ভাল লাগে আপোনালোকে ভাঙিও দিব পাৰে ইয়াত মই চিৰা ভজাৰ দৰে কাটি দিয়া নাই জলকীয়াকেইটা গোটাকৈ দি দিছোঁ পিছত ভাঙি দিম সেই ভুজিয়াখিনি যেতিয়া অলপ ভাজি হৈ গ'ল নহয় তাৰপিছতে একেলগে মই এইখিনি দি দিছোঁ ভুজিয়াখিনি প্ৰায় হৈ গৈছেগৈ এইদৰে চাওক এইদৰে সৰু সৰু ভুজিয়াও মই বনাইছোঁ জালনাখনত এইদৰে হাতেৰে মোহাৰি দি এই মিহি ভুজিয়াটো খাবলৈ কিন্তু সাংঘাতিক টেষ্টি হয় এই আমাৰ হৈ গ'ল ভুজিয়া চাওক ধুনীয়াকৈ ৰঙচুৱা হৈছে মচমচীয়া হৈ গ'ল আৰু অলপ মই বনাই দিছোঁ চিৰা ভজাত দিবৰ বাবে যিহেতু মই এই বস্তুটো চিৰা ভজাত মিলোৱা নাছিলোঁ এইখিনি মই দি দিছোঁ এইখিনি ইমান শ্বেপ দিয়া নাই আৰু এনেকৈয়ে দি দিছোঁ এডাল দুডালকৈ চিৰাত ওলাই থাকিব ফাইনেলি আমাৰ হৈ গৈছে বুটৰ দালিত একেধৰণেই মই মছলা দিছোঁ আমচুৰ পাউডাৰ ক'লা নিমখ আৰু চাট মছলা এই তিনিটা বস্তুৱে দিছোঁ আৰু গোটেইখিনি এতিয়া মিক্স কৰি দিম এয়া চাওক আৰু মাজে মাজে ডাঙৰ ডাঙৰ ভুজিয়াটো দি দিছোঁ একেবাৰে দোকানত বনোৱাৰ নিচিনা হয় আৰু এই তিনিটা ইনগ্ৰিডিয়েণ্টছ আপোনালোকে কিন্তু ইয়াত মিক্স কৰিবই দেই নহ'লে টেষ্টটো সেইটো টেষ্ট নাহিব এয়া চাওক কি ধুনীয়া হৈছে চাওকচোন একদম দোকানৰ নিচিনা হৈছে ঘৰত বনালে বেছিহে হাইজেনিক হয় কেনেকুৱা হৈছে খাই চোৱাচোন ৱাহ একদম ধুনীয়া হৈছে দোকানত যে পায় যে পেকেটত দিয়া তেনেকুৱা হৈছে